নি অসমৰ আটাই মৰমৰ জিতেন দত্তই কলে ৰাইজৰ বাবেহে যুদ্ধ এৰিছো ৰাইজে শান্তি বিচাৰে নামনি অসমত ৰাজু বৰুৱাই ৰণৰ হুংকাৰেৰে কাক পথাৰত জ্যেষ্ঠ মামায়ে সকলোকে আশীৰ্বাদ দিয়ে মিথিংগা দৈ মাৰি শশধৰ চৌধুৰী প্ৰদীপ গগৈ আৰু জোন ভূঞা আদি কৰি সকলোৱে শান্তি বিচাৰে মৃণাল হাজৰিকা প্ৰবাল নেওগেও ৰাইজৰ মাজলৈ আহে শান্তিৰ আহ্বান কৰে ভাইয়ে ভাইয়ে বিরোধিতা মরণ